ৰশ্মি মোটিভেশ্যন ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ বাবে 2024 চনৰ জুলাই মাহৰ কেছবুকৰ ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিছো। মই জুলাই মাহৰ কেছবুক কেনেধৰণে মেইনটেইন কৰিছো সম্পূৰ্ণ প্ৰচেছ জানিবলৈ হলে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব লাগিব। প্ৰথমে মই কেছবুকৰ জমা সাইটটো বা ৰিসিপ্ট সাইট কেনেধৰণে মেইনটেইন কৰিছো আপোনালোকে চাই যাব পাৰিব। আপোনালোকে ইয়াত চাব পাৰিব ডেটৰ ঘৰত মই তাৰিখ বহাইছো। মই পাৰ্টিকুলাৰ্ছৰ প্ৰথম ঘৰত লিখিছো মাহৰ প্ৰাৰম্ভিক জমা, ইংলিছত অপেনিং বেলেন্সো বুলি কিনে কোৱা হয়। আৰু আপোনালোকে ইয়াত চাব পাৰিব কেছৰ ঘৰত লিখিছো মই 1559 টকা আৰু বেংকৰ ঘৰত লিখিছো 7146 টকা। এই টোটেলৰ ঘৰত যিটো এমাউন্ট লিখিছো 8705 টকা। নগদ আৰু বেংক দুটা যোগ কৰাৰ পাছত মই টোটেলৰ ঘৰত লিখিছো। আপোনালোকেও সেম এনেধৰণে লিখিব পাৰিব। এই মাহৰ প্ৰাৰম্ভিক জমা লাইনটো কৰ পৰা আহিছে আপোনালোকে এই প্ৰচেছটো জানিবলৈ হলে আপোনালোকে মোৰ কেছবুকৰ পাৰ্ট 1 পাৰ্ট 2 কৰি মই কেইবাটাও ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিছো। সেই ভিডিঅ'খিনি আপোনালোকে চালেও মাহৰ প্ৰাৰম্ভিক জমা লাইন ওলোৱা প্ৰচেছটো আপোনালোকে গম পাব। আৰু আপোনালোকে ইয়াত চাব পাৰিব 1/7/2024 প্ৰথম সাপ্তাহিক সভাত সঞ্চয় সংগ্ৰহ হয় 300 টকা। এই 300 টকা সঞ্চয়টো সদস্যসকলে নগদভাৱে জমা দিয়াৰ কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। যিখিনি নগদ এমাউন্ট নগদৰ ঘৰত লিখে বা কেছৰ ঘৰত লিখে সেই এমাউন্ট আকৌ আপোনালোকে টোটেলৰ ঘৰতো লিখিব লাগিব। আৰু বেংকৰ ঘৰত যিটো এমাউন্ট লিখে সেই এমাউন্ট পুনৰ টোটেল ঘৰত লিখিব লাগিব। আৰু ইয়াত চাই লওক আপোনালোকে 1/7/2024 সভাতে গোটৰ সদস্যসকলে সঞ্চয় ঋণৰ সুত আৰু মূল জমা দিয়ে। কনফিউজ নহব, সঞ্চয় ঋণ হৈছে আপোনালোকে যিখিনি সঞ্চয় কৰি আপোনালোকে পুঁজি এটা জমা কৰে সেই সঞ্চয় পুঁজিৰ পৰাই আপোনালোকে যিটো ঋণ প্ৰদান কৰে সেয়া হৈছে সঞ্চয় ঋণ। সেই সঞ্চয় পুঁজিৰ পৰা সদস্যসকলে যদি ঋণ লৈ থৈছে আপোনালোকে এনেধৰণে লিখিব। যদি পৰিশোধ কৰিছে তেতিয়া আপোনালোকে এনেকৈ লিখিব। মূল দিয়ে, ধৰি লওক ইয়াত এগৰাকী সদস্যৰ নাম, মূল দিয়ে 1000 টকা আৰু সুত দিয়ে 100 টকা। মূল আৰু সুত আপোনালোকে ভাগে ভাগে এনেধৰণেও লিখিব পাৰিব। নতুবা আপোনালোকে কেছবুক লিখিবলৈ জেগাটো নাতে তেতিয়াহলে আপোনালোকে সুতে মূলে একেলগেও লিখিব পাৰিব কেছবুকত। কিন্তু আপোনালোকে সুতখিনি লোন লেজাৰত আপোনালোকে দেখুৱাব লাগিব। আৰু লোন লেজাৰ কেনেধৰণে লিখা হয় লোন লেজাৰ লিখা প্ৰচেছৰ ভিডিঅ' মই আপোনালোকৰ মাজত লৈ আহিম। যেতিয়া সদস্যগৰাকীয়ে সুত আৰু মূল জমা দিছে নগদভাৱে জমা দিছে কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। আৰু আপোনালোকে ইয়াত চাব পাৰিব 1/7/2024 গোটেইখিনি তাৰিখ মই একেটা তাৰিখ লিখিছো কিয়নো একেটা সভাতে বহুতখিনি লেনদেন হয় আৰু সেই লেনদেনটোহে মই ভাগ ভাগ কৰি লিখিছো। সভাতে সদস্যসকলে বেংক ঋণৰ কিস্তি পৰিশোধ কৰে। যদি আত্মসহায়ক গোটত বেংক ঋণ লৈ থৈছে তেতিয়াহলে আপোনালোকে বেংক ঋণ যেতিয়া সদস্যসকলে পৰিশোধ কৰে আপোনালোকে কেছবুকত এনেধৰণে লিখিব। মুঠ মূল পৰিশোধ কৰে 11110 টকা আৰু মুঠ সুত পৰিশোধ কৰে 1310 টকা। এই মূল আৰু সুত সদস্যসকলে নগদভাৱে জমা দিয়াৰ কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। মই ইয়াত সকলো সদস্যৰ সৰ্বমুঠ মূলধন আৰু সৰ্বমুঠ সুতহে মই ইয়াত লিখি দিছো যিমান পৰিশোধ কৰিছে। আপোনালোকে কিন্তু লোন লেজাৰত আপোনালোকে ভাগ ভাগ কৰি লিখিব লাগিব। আৰু আপোনালোকে ইয়াত চাব পাৰিব 8/7/2024 দ্বিতীয় সাপ্তাহিক সভাৰ সঞ্চয় সংগ্ৰহ হয় 300 টকা। এই 300 টকা সঞ্চয়ও নগদভাৱে জমা পোৱাৰ কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। আৰু ইয়াত চাব পাৰিব আপোনালোকে 8/7/2024 সদস্যসকলে CIF ঋণৰ কিস্তি পৰিশোধ কৰে। দ্বিতীয় নম্বৰ সভাত সদস্যসকলে আকৌ CIF ঋণৰ সুত মূল পৰিশোধ কৰিছে। যদি আপোনালোকৰ আত্মসহায়ক গোটবিলাকত ঋণ লৈ থৈছে সদস্যসকলে 50,000 টকাৰ মুঠ মূলধনটো 4167 টকা হ'ব আৰু 50,000 টকাৰ প্ৰথমবাৰৰ সুতটো হ'ব 500 টকা এটকা সুতত। সদস্যসকলে যেতিয়া পৰিশোধ কৰিছে এই মূল আৰু সুত নগদভাৱে জমা দিছে কাৰণে মই নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। যদি আপোনালোকৰ গোটত সঞ্চয় ঋণো ৰানিং হৈ আছে, বেংক ঋণো ৰানিং হৈ আছে বা CIF ঋণো ৰানিং হৈ আছে, কেইবাটাও ঋণ ৰানিং হলে আপোনালোকে এনেধৰণে সুত আৰু মূল ভাগ ভাগ কৰিও লিখিব পাৰিব যদি কেছবুকত জেগাটো আতে। যদি জেগাটো নাতে তেতিয়াহলে আপোনালোকে সুতে মূলে একেলগে ইমান টকা ঘূৰি আহিছে বুলি কিনেও লিখিব পাৰিব। আৰু ইয়াত চাব পাৰিব 15/7/2024 তৃতীয় সাপ্তাহিক সভাত সঞ্চয় সংগ্ৰহ হয় 300 টকা। এই 300 টকা সঞ্চয়ও নগদভাৱে জমা পোৱাৰ কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো।
আৰু আপোনালোকে ইয়াত চাব পাৰিব 23/7/2024 চতুৰ্থ সাপ্তাহিক সভাত সঞ্চয় সংগ্ৰহ হয় 300 টকা। এই 300 টকা সঞ্চয়ও নগদভাৱে জমা পোৱাৰ কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। আৰু আপোনালোকে ইয়াত চাব পাৰিব 25/7/2024 বেংকত জমা কৰা হয় 1200 টকা। এই 1200 টকা বেংকত জমা কৰাৰ কাৰণে মই কেছবুকৰ জমা সাইডৰ বেংকৰ ঘৰত লিখিছো। আপোনালোকেও সেম এনেধৰণে লিখিব। যদি বেংকৰ ট্ৰানজেকচন হয় তেতিয়াহলে কেছবুকৰ জমা সাইডৰ বেংকৰ ঘৰত লিখিব আৰু সেম এনেধৰণে টোটেলৰ ঘৰতো লিখিব। 28/7/2024 বেংকৰ পৰা সুদ পোৱা হয়। বেংকৰ পৰা সুদ পাওঁতেও বেংকৰ একাউণ্টতে জমা হয় কাৰণে মই বেংকৰ ঘৰতে লিখিছো। আৰু আপোনালোকে চাব পাৰিব 31/7/2024 জুলাই মাহৰ শেষ তাৰিখটো মই লিখিছো। মাহৰ মুঠ জমা হয়। এই মাহৰ মুঠ জমাত মই নগদৰ ঘৰত লিখিছো 20,946 টকা আৰু বেংকৰ ঘৰত লিখিছো 8,402 টকা আৰু টোটেলৰ ঘৰত লিখিছো 29,348 টকা। এই মাহৰ মুঠ জমা লাইনটো কৰ পৰা আহিছে আপোনালোকে চাই যাওক। ইয়াত চাই লওক নগদৰ ঘৰত মই লিখিছো 1559 টকা। এই 1559 টকাৰ লগত গোটেইখিনি নগদৰ ঘৰত যিমানখিনি এমাউন্ট লিখিলো এই গোটেইখিনি এমাউন্ট যোগ কৰাৰ পাছত মাহৰ মুঠ নগদ জমাটো ওলোৱা হয়। আৰু বেংকৰ ঘৰতো যিমানখিনি এমাউন্ট লিখিছো আপোনালোকে চাই লওক। প্ৰাৰম্ভিক জমাৰ বেংকৰ ঘৰত লিখিছো 7,146 টকা। এই 7,146 টকাৰ লগত বেংকৰ ঘৰত যিমানখিনি এমাউন্ট লিখিলো গোটেইখিনি এমাউন্ট যোগ কৰিব লাগিব। এই গোটেইখিনি এমাউন্ট যোগ কৰাৰ পাছত মাহৰ মুঠ বেংক জমা 8,402 টকা আৰু মাহৰ সৰ্বমুঠ জমা ঘৰত মই লিখিছো 29,348 টকা। এই 29,348 টকাটো কৰ পৰা আহিছে আপোনালোকে চাই লওক। মাহৰ প্ৰাৰম্ভিক জমা লাইনত মই টোটেলৰ ঘৰত লিখিছিলো 8,705 টকা আৰু এই 8,705 টকাৰ লগত টোটেলৰ ঘৰত যিমানখিনি এমাউন্ট বহালো টোটেলৰ ঘৰত যিমানখিনি এমাউন্ট লিখিলো গোটেইখিনি এমাউন্ট থিয়কে যোগ কৰাৰ পাছত মাহৰ সৰ্বমুঠ জমাটো ওলোৱা হয়। নতুবা আপোনালোকে এনেধৰণে টোটেলৰ ঘৰত যিমানখিনি এমাউন্ট লিখিছে যোগ কৰিবলৈ অসুবিধা পালে আপোনালোকে মাহৰ নগদ মুঠ জমা লগত মাহৰ বেংক মুঠ জমা দুটা যোগ কৰাৰ পাছত আপোনালোকে সৰ্বমুঠ জমাটো লিখিব পাৰিব। আৰু খৰচৰ সাইডটো মই কেনেধৰণে মেইনটেইন কৰিছো এই প্ৰসেসটো আপোনালোকক দেখুৱাম। মোৰ চেনেল এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব। খৰচৰ সাইডটো মই কেনেধৰণে মেইনটেইন কৰিছো আপোনালোকে চাই যাওক। আপোনালোকে ইয়াত চাব পাৰিব পেমেন্টস লিখা আছে। পেমেন্টস মানে হৈছে খৰচ। ডেটৰ ঘৰত লিখিছো 1/7/2024 আৰু পাৰ্টিকুলাৰ্ছৰ ঘৰত লিখিছো আমুক সদস্যালয় সঞ্চয় পুঁজিৰ পৰা ঋণ দিয়া হয়। আপোনালোকে ইয়াত সদস্যাৰ নাম লিখিব। মই সদস্যাৰ নামটো আপোনালোকক শ্ব' কৰা নাই। আপোনালোকে কেছবুক লিখোতে সদায় এটা নোটিচ কৰিব আপোনালোকৰ লেনদেনটো জমা হৈছে নে খৰচ হৈছে। যদি জমা হৈছে কেছবুকৰ জমা সাইডত লিখিব। যদি খৰচ হৈছে আপোনালোকে কেছবুকৰ খৰচ সাইডত লিখিব। জমা সাইডতো নগদৰ ঘৰত আছে। নগদ জমা হৈছে যদি নগদৰ ঘৰত লিখিব আৰু খৰচৰ সাইডতো নগদ ঘৰ আছে। নগদ খৰচ হৈছে যদি আপোনালোকে খৰচৰ সাইডত নগদ খৰচ দেখুৱাব নগদৰ ঘৰত লিখিব আৰু টোটেলৰ ঘৰতো এনেধৰণে লিখিব। আৰু যদি বেংকত খৰচ হৈছে আপোনালোকে খৰচৰ সাইডত বেংকৰ ঘৰত লিখিব। যদি বেংকত জমা হৈছে তেতিয়াহলে কেছবুকৰ জমা সাইডৰ বেংকত ঘৰত লিখিব। আপোনালোকে হয়তো বুজি পাইছে সদস্যজনীলৈ 1,000 টকাৰ ঋণ যেতিয়া প্ৰদান কৰা হৈছে নগদভাৱে জমা দিয়াৰ কাৰণে নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। ইয়াত আপোনালোকে চাব পাৰিব 3/7/2024 আমুক গ্ৰাম্য সংগঠনলৈ গোটৰ মাহিলী সঞ্চয় জমা দিয়া হয়। এই মাহিলী সঞ্চয়টো নগদভাৱে খৰচ হয় সেইকাৰণে মই নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। আৰু আপোনালোকে ইয়াত চাই লওক 3/7/2024 মই তাৰিখ একেটাই তাৰিখ বহাইছো। আমুক ভিঅলৈ বা আমুক গ্ৰাম্য সংগঠনলৈ VRFৰ মাহিলী সঞ্চয় জমা দিয়া হয়। নগদ খৰচ এনেধৰণে লিখিব আৰু টোটেলৰ ঘৰতো লিখিব। ইয়াত আপোনালোকে চাব পাৰিব 3/7/2024 ভিঅলৈ CIFৰ কিস্তি জমা দিয়া হয়। এই এমাউন্টটো নগদ খৰচ হোৱাৰ বাবে কেছবুকৰ খৰচৰ সাইডত নগদৰ ঘৰত লিখিছো আৰু টোটেলৰ ঘৰতো লিখিছো। আৰু আপোনালোকে ইয়াত চাব পাৰিব 5/7/2024 বেংক ঋণৰ কিস্তি গোটৰ ঋণ এচিড জমা দিয়া হয়। লোন একাউণ্টত যেতিয়া ঋণৰ কিস্তি পৰিশোধ কৰিব লগা হয় কেছবুকৰ খৰচৰ সাইডত নগদৰ ঘৰত লিখিব আৰু টোটেলৰ ঘৰতো লিখিব।
বেংক যাতায়াতী বাবদ খৰচৰ তাৰিখটো 5/7/2024। বেংক যাতায়াতী খৰচ 100 টকা খৰচ হৈছিলে নগদ খৰচ, সেইকাৰণে মই নগদৰ ঘৰত লিখিছো কেছবুকৰ খৰচৰ সাইডত আৰু টোটেলৰ ঘৰতো লিখিছো। আৰু আপোনালোকে ইয়াত চাব পাৰিব 28/7/2024 বেংকত জমা কৰা হয় 1200 টকা। খৰচৰ সাইডত নগদ খৰচ দেখুৱাইছো বেংকত জমা কৰা আৰু টোটেলৰ ঘৰতো মই লিখিছো। 28/7/2024 বেংক যাতায়াতী বাবদ খৰচ হয় 100 টকা। এই 100 টকা খৰচো নগদ খৰচ হোৱা কাৰণে মই কেছবুকৰ নগদৰ ঘৰত লিখিছো। আৰু ইয়াত চাব পাৰিব 31/7/2024 গোটৰ নথিপত্ৰ লিখাৰ বাবদ বুক কিপাৰক দিয়া হয় 100 টকা। যদি আপোনালোকৰ গোটৰ নথিপত্ৰ লিখাৰ বিনিময়ত বুক কিপাৰৰ খৰচটো আপোনালোকে কাটে, নগদ খৰচ হলে আপোনালোকে নগদৰ ঘৰত লিখিব আৰু টোটেলৰ ঘৰতো লিখিব। ইয়াত চাব পাৰিব 31/7/2024 মাহৰ মুঠ খৰচ হয়। নগদ খৰচ লিখিছো মই 19,398 টকা আৰু বেংকত খৰচ নাই এই মাহত, সেইকাৰণে বেংকৰ খৰচ মই বহোৱা নাই। যদি গোটৰ একাউণ্টৰ পৰা কিবা কাৰণত চাৰ্জ কাটে তেতিয়া হলে আপোনালোকে খৰচটো লিখিব পাৰিব। নতুবা আপোনালোকে কেতিয়াবা সদস্যসকলক ঋণ দিওঁতে যেতিয়া উইথড্ৰ কৰে বা গোটৰ একাউণ্টৰ পৰা টকা তুলি অনা হয় তেতিয়া আপোনালোকে কেছবুকৰ খৰচৰ সাইডত বেংকৰ ঘৰত লিখিব। কিন্তু এইটো মাহত খৰচ নথকাৰ কাৰণে মই নগদ খৰচ কিমান আছিলে সেই নগদ খৰচে মই টোটেলৰ ঘৰতো লিখিছো। আপোনালোকেও এনেধৰণে লিখিব পাৰিব। 31/7/2024 মাহৰ মুঠ জমা হয়। জমা সাইডৰ মাহৰ মুঠ জমা লাইনটোৱে মই খৰচৰ সাইডত লিখিছো। কেছবুকৰ জমা সাইডত নগদৰ মুঠ জমা আছিলে 20,946 টকা। এই 20,946 টকাৰ লগত 19,358 টকা যেতিয়া বিয়োগ কৰা হয় তেতিয়া মাহৰ শেষ জমা বা হাতে জমাটো ওলাব পাৰিব। আৰু আপোনালোকে ইয়াত চাব পাৰিব বেংকৰ ঘৰত জমা সাইডত বেংক মুঠ জমা আছিলে 8,402 টকা। এই 8,402 টকাৰ লগত বেংকত যিমানখিনি খৰচ হয় এই খৰচটো বিয়োগ কৰিব লাগিব। কিন্তু এই মাহত বেংকত খৰচ নথকাৰ কাৰণে একেটা এমাউণ্টে বেংক শেষ জমাত আপোনালোকে লিখিব পাৰিব। আৰু সৰ্বমুঠৰ ঘৰত আছিলে 29,348 টকা। এই 29,348 টকাৰ পৰা 19,358 টকা যেতিয়া বিয়োগ কৰা হয় তেতিয়া 9,950 টকা থাকি যায়। এই 9,950 টকাটোৱে হৈছে মাহৰ সৰ্বমুঠ শেষ জমা বা নগদ শেষ জমা আৰু বেংক শেষ জমা দুটা যোগ কৰা হয় তেতিয়াও আপোনালোকে সৰ্বমুঠ শেষ জমাটো ওলাব পাৰিব। আপোনালোকে এই জুলাই মাহৰ শেষ জমাৰ লাইনটোৱে আপোনালোকে পুনৰ আগষ্ট মাহত মাহৰ প্ৰাৰম্ভিক জমা বা অপেনিং বেলেন্সত আপোনালোকে লিখিব পাৰিব। সেম এনেধৰণে আপোনালোকে কেছবুকটো মেইনটেইন কৰি যাব। আজি দিনটোৰ বাবে কেছবুকৰ ভিডিঅ'টো মই ইমানেই লৈ আহিছো। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। পুনৰ নতুন এটা ভিডিঅ'ত লগ পাম। আজি দিনটোলৈ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছো।